মোৰ নাম সিরাজুল হক। আজি মই আলোচনা কৰিম উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অসমীয়া বিষয়ৰ 2022 চনৰ চূড়ান্ত পাঠ্যক্ৰমৰ অন্তৰ্গত এক নম্বৰ প্ৰশ্নৰ উত্তৰখিনি। এক নম্বৰ 2022 চনৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অসমীয়া বিষয়ৰ প্ৰশ্নকাকতৰ প্ৰতি লক্ষ্য কৰিলে আমি দেখিবলৈ পাম যে এক নম্বৰ প্ৰশ্নৰ অন্তৰ্গত যিখিনি প্ৰশ্ন দিয়া হৈছে তাৰ মাজৰ পৰা আমি সাতটা প্ৰশ্নৰ উত্তৰহে লিখিব লাগে, কিন্তু ইয়াত সৰ্বমুঠ প্ৰশ্ন দিয়া হৈছে দহটা। গতিকে আমি সাতটা প্ৰশ্ন ইয়াত আলোচনা নকৰোঁ, আমি দহটা প্ৰশ্নৰ উত্তৰে ইয়াত আলোচনা কৰিম। আমি এক নম্বৰ প্ৰশ্নৰ অন্তৰ্গত প্ৰশ্নসমূহৰ প্ৰতি লক্ষ্য কৰিলে দেখিবলৈ পাম ক নম্বৰ প্ৰশ্নটোৱেই হৈছে মাজিও বুলি লক্ষ্মীনাথ বেজবৰুৱাই কাক সম্বোধন কৰিছিল। এই প্ৰশ্নটো উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ অসমীয়া বিষয়ৰ পাঠ্যক্ৰমৰ অন্তৰ্গত লক্ষ্মীনাথ বেজবৰুৱাৰ মোৰ মাতৃমুখ দৰ্শন নামৰ প্ৰবন্ধটোৰ পৰা তুলি দিয়া হৈছে। এই প্ৰশ্নটোৰ উত্তৰ হ'ব সুকবি সুবিখ্যাত সুকবি সুবিখ্যাত চাহ খেতিয়ক সুকবি সুবিখ্যাত চাহ খেতিয়ক শ্ৰীযুত চন্দ্ৰকুমাৰ আগৰৱালা। এতিয়া আমি খ নম্বৰ প্ৰশ্নটোৰ ফালে লক্ষ্য কৰিলে দেখিবলৈ পাওঁ যে তাত প্ৰশ্নটো দিয়া হৈছে এনেকৈ, সাহিত্য একাডেমি বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া সাহিত্যিক কোন। আমি জানো অসমৰ সৰ্ববৃহৎ জাতীয় অনুষ্ঠানটোৱেই হৈছে অসম সাহিত্য সভা, আৰু এই অসম সাহিত্য সভাখন 1917 চনত স্থাপন কৰা হৈছিল, আৰু এই অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা। অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা। এতিয়া আমি গ নম্বৰ প্ৰশ্নৰ ফালে লক্ষ্য কৰিলে দেখিবলৈ পাম যে প্ৰশ্নটো দিয়া হৈছে এনেকৈ, প্ৰাগজ্যোতিষপুৰ সম্ভৱম বুলি কৈ কোনে বিশেষ গৌৰৱ অনুভৱ কৰিছিল। এই গ নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আনন্দৰাম বৰুৱা। এতিয়া আমি যদি ঘ নম্বৰ প্ৰশ্নৰ ফালে লক্ষ্য কৰোঁ তেনেহ'লে দেখিবলৈ পাম যে প্ৰশ্নটো দিয়া হৈছে এনেকৈ, ষষ্ঠী বিদ্যাৰ্ণৱ সাৰ সংগ্ৰহ পুথিখন কোনে ৰচনা কৰিছিল। এই প্ৰশ্নটোৰ উত্তৰ হ'ব সুকুমাৰ বৰকাঠে। ষষ্ঠী বিদ্যাৰ্ণৱ সাৰ সংগ্ৰহ পুথিখন ৰচনা কৰিছিল সুকুমাৰ বৰকাঠে। এতিয়া আমি ঊন নম্বৰ প্ৰশ্নটোৰ ফালে লক্ষ্য কৰিম। ঊন নম্বৰ প্ৰশ্নটো দিয়া হৈছে তীৰ্থনাথ শৰ্মাই ৰচনা কৰা কাব্যগ্ৰন্থখনৰ নাম কি। আমি জানো যে তীৰ্থনাথ শৰ্মা ডাঙৰীয়াই মাত্ৰ এখনেই কাব্যপুথি ৰচনা কৰিছিল, আৰু সেই কাব্যপুথিখনৰ নামেই হৈছে কামহেন্দুৰ। অৰ্থাৎ তীৰ্থনাথ শৰ্মাই ৰচনা কৰা কাব্যগ্ৰন্থখনৰ নাম হৈছে কামহেন্দুৰ।
এতিয়া আমি 6 নম্বৰ প্ৰশ্নটোৰ ফালে লক্ষ্য কৰিম 6 নম্বৰ প্ৰশ্নটো দিয়া হৈছে এনেকৈ চিঠি চুটি গল্পটি শিলভদ্ৰৰ কোনখন সংকলনৰ পৰা লোৱা হৈছে চিঠি চুটি গল্পটো শিলভদ্ৰৰ কোনখন চুটি গল্পৰ পৰা চিঠি চুটি গল্পটি শিলভদ্ৰৰ কোনখন সংকলনৰ পৰা লোৱা হৈছে আনসারটো হ'ব শিলভদ্ৰৰ চিঠি আৰু অন্যান্য গল্প চিঠি আৰু অন্যান্য গল্প নামৰ সংকলনৰ পৰা জানে সংকলনখনৰ পৰা এতিয়া আমি 6 নম্বৰ প্ৰশ্নটোৰ ফালে যদি লক্ষ্য কৰো তেনেহলে দেখিবলৈ পাম যে প্ৰশ্নটো দিয়া হৈছে এনেকৈ ব্যৱসায়িক দিশত সফল হোৱা জ্যোতিপ্ৰসাদ আগৰৱালৰ কথাছবিখনৰ নাম লিখা আমি জানো যে জ্যোতিপ্ৰসাদ আগৰৱালৰ ডাঙৰিয়াই লিখা প্ৰথম কথাছবিখনৰ নামেই আছিল জয়মতী কিন্তু সেই জয়মতী নামৰ কথাছবিখন ব্যৱসায়িক দিশত সফল হোৱা নাছিল এই জয়মতী নামৰ কথাছবিখন মুক্তি দিয়াৰ পিছত 1939 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই তেখেতৰ দ্বিতীয়খন কথাছবি মুক্তি দিছিল আৰু সেই কথাছবিখনৰ নাম আছিল ইন্দ্ৰমালতী আৰু সেই ইন্দ্ৰমালতী নামৰ কথাছবিখনেই হৈছে ব্যৱসায়িক দিশত সফল হোৱা জ্যোতিপ্ৰসাদ আগৰৱালাৰ কথাছবি ইন্দ্ৰমালতী 6 নম্বৰ প্ৰশ্নটোৰ উত্তৰটো হ'ব ইন্দ্ৰমালতী নামৰ কথাছবিখন এতিয়া আমি আলোচনা কৰিম জ নম্বৰ প্ৰশ্নটো জ নম্বৰ প্ৰশ্নটো দিয়া হৈছে ব্ৰজেন বৰুৱা পৰিচালিত আবেগ মিশ্ৰিত থ্ৰিলাৰ ধৰ্মী প্ৰথম অসমীয়া ছবিখনৰ নাম কি 6 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব জ নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব ডক্টৰ বেজবৰুৱা জ নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব ডক্টৰ বেজবৰুৱা এতিয়া আমি আৰম্ভ কৰিম ঝ নম্বৰ প্ৰশ্নত উত্তৰ যে জ নম্বৰ প্ৰশ্নটো দিয়া হৈছে এনেকৈ বসন্ত ৰোগ হোৱাৰ বিজ্ঞানসন্মত কাৰণ কি প্ৰশ্নটো দিয়া হৈছে এনেকৈ বসন্ত ৰোগটো হয় আনচাৰটো হ'ব একোবিধ ক্ষুদ্ৰ ভাইৰাছ একোবিধ ক্ষুদ্ৰ ভাইৰাছ বা বীজাণুৰ কাৰণে একোবিধ ক্ষুদ্ৰ ভাইৰাছ বা বীজাণুৰ কাৰণে একোবিধ ক্ষুদ্ৰ ভাইৰাছ বা বীজাণুৰ কাৰণে বসন্ত ৰোগ হয় এতিয়া আমি আৰু আলোচনা কৰিম নিয় নম্বৰ প্ৰশ্নটো নিয় নম্বৰ প্ৰশ্নটো দিছে উপকল্প শব্দৰ অৰ্থ লিখা এই নিয় নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব উপবিধি বা নিয়মৰ লিখীয়া নিয় নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব উপবিধি বা নিয়মৰ লিখীয়া উপবিধি বা নিয়মৰ লিখীয়া চ পৰৱৰ্তী প্ৰশ্নখিনি আমি অহা ক্লাছত আলোচনা কৰিম ধন্যবাদ